সকলোকে নমস্কাৰ ইফালে দেখিছে নহয় আমাৰ তিনিওটা বেগ ৰেডি হৈ আছে আমাৰ তিনিটা তিনিটা বেগ আৰু আমি ক'লৈ যাবলৈ ওলাইছোঁ সেয়া আপোনালোকক জনাম বাৰু কিন্তু আমি ডিব্ৰুগড় নহয় দেই আমি বেলেগ এটা জেগালৈহে যাওঁ আপোনালোকক কৈছিলোঁ নহয় আমি অকণমান ক'ৰবালৈ যাম বুলি সেয়াই এতিয়া ৰেডি হৈছোঁ এতিয়া প্ৰায় সাতটামান বাজিছে গধূলি আমাৰ এইট থাৰ্টিত ট্ৰেইন আছে আৰু আমি আহি পাই গ'লোহি ট্ৰেইন আৰু ট্ৰেইনত উঠিয়েই প্ৰথমে আমাক দিলে ডিনাৰ কৰিবলৈ প্ৰায় নটামান বজাত এয়া ডিনাৰ আহি গ'ল আৰু আমি এতিয়া খাই বৈ আজৰি ধুনীয়াকৈ খালোঁ ধুনীয়াকৈ এতিয়া আমি অকণমান শুই লওঁ শুই পেলাই আপোনালোকক ক'ত গৈ আছোঁ ক'লৈ আহিছোঁ সকলোখিনি ডিটেইলছ আপোনালোকক জনাই আছোঁ এইয়া ধৰিব পাৰিছেনে বাৰু এয়া হৈছে আমাৰ অসম ভৱন যিটো নিউ দেলহিত আছে এইটো চাওক আৰু আমি আহিছোঁ দেলহিলৈ একচুৱেলি আৰু আমি আছাম হাউচত আছোহি আছাম হাউচৰ পৰিৱেশটো অকণমান আপোনালোকক দেখাই দিওঁ বুলি ভাবিলোঁ বৰ বিশেষ ভিডিঅ' কৰা এলাউ নহয় কৰিডৰবিলাকত তথাপিতো যিকণ মই পাৰোঁ মোৰ কেপেবলৰ হিচাপত সেইটো হিচাপত আপোনালোকক দেখাইছোঁ এয়া জাষ্ট আহি পালোহি আমি ৰুম আৰু বহুত বেছি টায়াৰ্ড হৈ আছোঁ ভাবিলোঁ ৰুমটো অকণমান দেখাই দিওঁ এই আমাৰ তিনিদিন চাৰিদিনৰ কাৰণে আজি আমাৰ এইটো ৰুম তিনিটাৰ তিনিখন বিচনা দেখিছে নহয় আৰু এইফালে বাথৰুমো আছে যথেষ্ট চাফ চিকুণ হয় আৰু আহি ভাল লাগিলে প্ৰথমবাৰ আহিছোঁ দেলহিৰ আছাম হাউচ আগতে কেলকাত গৈছোঁ কিন্তু এইটো ফাৰ্ষ্ট টাইম আহিছোঁ আৰু সেইকাৰণে মানে ভালো লাগিছে ভাবিলোঁ আপোনালোকক দেখাই দিওঁ আৰু এইটো হৈছে আমাৰ অসম হাউচৰ মানে অসম ভৱনটোৰ এই বাহিৰৰ পৰিৱেশটো বৰ ধুনীয়াকৈ ৰাখিছে আৰু দেখিছেনে বাহিৰৰ গাৰ্ডেনখন কিমান নিট এণ্ড ক্লীন হয় অসমীয়া সংস্কৃতিৰ প্ৰতিটো বস্তু ইয়াত আপোনালোকে ধুনীয়াকৈ ইয়াত দেখিবলৈ পাব তাকেই ভাবিছোঁ অলপ অলপ আপোনালোকক দেখাওঁ বুলি আৰু এইফালে চাওকচোন এয়া ট্ৰেখন দেখাইছোঁ ইমান ধুনীয়া ট্ৰেখন অসম হাউচৰ ড্ৰে ইমান ধুনীয়াকে ফুল বাচি থৈছে ভেৰিয়াছ কালচাৰৰ এয়া দেখাইছে অকণ অকণ ফটো লগোৱা আছে য'তে ত'তে এইফালে আমাৰ ব্ৰহ্মপুত্ৰ আৰু এয়া আমাৰ মুগাৰ কাপোৰ চাহি পালোহি আছাম হাউচ আৰু আহি এতিয়া বহিছোঁ ৰুমত অকণমান যিহেতুকে বহুত মানে টায়াৰ্ডো হৈ আছোঁ আৰু ফ্ৰেছো হোৱা নাই ফ্ৰেছ হৈ লওঁ বাথৰুম গৈ লওঁ গা চা ধুই লওঁ তাৰপিছত ধুনীয়াকৈ খাই গৈ ওলাই যাম আপোনালোকক দেখাই থাকিম আৰু এতিয়া ফ্ৰেছ হ'লোঁ ফ্ৰেছ হৈ এতিয়া অকণমান ওলাই যাওঁ তাৰ আগতে ভাবিলোঁ অসম হাউচৰ যোনটো তলত ৰেষ্টুৰেণ্ট ইয়াত মাইহাং ৰেষ্টুৰেণ্টখন আছে তাতে আমি ডিনাৰ লাঞ্চ ব্ৰেকফাষ্ট তাতে কৰিব লাগে আৰু সেয়াই তালৈকে আহিলোঁ যিহেতুকে লাঞ্চ টাইমত আহিছিলোঁ সেইকাৰণে এখন ভেজ থালি অৰ্ডাৰ কৰিলোঁ চাওকচোন থালিখন ইমান বেছি ধুনীয়া লাগিছে নহয় আৰু মোৰ মানুহজনেতো বেলেগ ভাল পাইছে তেওঁ অসমত থকা নিচিনাই ভাল মানে ফিল কৰিছে যিহেতুকে তেওঁ ঝাৰখণ্ডত এইবিলাক খাবলৈ নাপায় সেইকাৰণে সদায় এই থালিখন সদায় খালে তেখেতে আৰু সেয়াই আৰু কি কি কৰোঁ আপোনালোকক দেখাম বাৰু আজিলৈ আহিছোঁ বা বাই